নমস্কাৰ বন্ধু বন্ধুসকল, আপোনালোক সকলোকে আমাৰ এই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। যোৱাকালিৰ পৰা আমি এখন চুটিছবিৰ নিৰ্মাণৰ কাম হাতত লৈছোঁ, যাৰ নাম হৈছে মৰিচিকা। এই মৰিচিকাখনৰ আজি দৃশ্যগ্ৰহণ হৈছে উদীপ্তৰ ঘৰত। আমি ভিতৰলৈ যাম, ভিতৰত বৰ্তমান শ্বুটিং চলি আছে। আমি তাৰ আগতে যোৱাকালি হৈ যোৱা কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাব বিচাৰিছোঁ। দেখিছে চুটি ছবিখনৰ দৃশ্যগ্ৰহণ চলি আছে। অভিনয় কৰিছে নিবিড়ে। নিবিড়ক এই চুটি ছবিখনৰ পৰি তেওঁৰ মনৰ অনুভৱ তেওঁৰ পৰা জানিব বিচাৰোঁ। আমাৰ ডাইৰেক্টৰ অৰ্ণৱ নাথ আৰু চিনেমাটোগ্ৰাফাৰ কুশল শইকীয়া, তেওঁলোকে যেনেকৈ ধৰণে বিচাৰিছিলোঁ তেনেধৰণে কামখিনি কৰিছে। আমি নতুন যিহেতু আমাক শিকাইছে, আমি ভুল কৰিলোঁ, বাৰে বাৰে কৰিছে, এটা টেক লাগে 10 বাৰ 20 বাৰ তেনেকৈ কৰিছে। সেইখিনি শিকিব পাৰি ভাল লাগিছে। আমি অভিনয় কৰিম বুলি না, আমি শিকিবলৈ আহিছোঁ, শিকাইছোঁ। আগতে কিবা কৰিছে না? এখন মই ইণ্ডিয়াতে ষ্টেজ পাৰফৰ্ম হিচাপে কৰিছোঁ ড্ৰামা, বাট হেৰিয়াত ৰিল লাইফত এখন ফাৰ্ষ্ট। যোৱাকালি দৃশ্যসমূহ দেখিলে এতিয়া আমি আজি ভিতৰটো কি হৈছে চাওঁ বোলো। আজি যি দৃশ্যগ্ৰহণ মৰিচিকাৰ এই ৰুমটোতে হ'ব, সেইজন আপোনালোকে দেখিছে মৰিচিকাৰ ডাইৰেক্টৰ অৰ্ণৱ নাথ। কেনেকৈ ল'লে ভাল হৈ চাই আছে, অকণ ওচৰতে খং কৰিব, তেওঁ কেমেৰা কৰিব, আৰু যিগৰাকী ছোৱালীয়ে অভিনয় কৰিছে সেই দুগৰাকীও আমাৰ মাজত অলপ পাছত উপস্থিত হ'বহি। আমি আহকচোন অৰ্ণৱৰ পৰা এই চুটি ছবিখনৰ বিষয়ে অলপ জানো। মই মোৰ ফালৰ পৰা ষ্টৰী হিচাপে বা ডিৰেকশ্যন হিচাপে কিন্তু ষ্টৰীটো আগৰ এতিয়া ষ্টৰীটো হয় আৰু চাই ভাল পাব। ছাছপেন্স থ্ৰীলাৰ হেৰি হয়, অলপ সৰু টাইপ আছে, সৰু টাইপ ষ্টাৰ্ট হয়, তাৰপিছত পাছলৈ গোটেই কাহিনীখিনি ওলাই যায়। সেইটো চালে আপোনালোকে গম পাব। বাকী এক্টিং কৰিছে, ইউ কৰিছে আৰু আছে তেনেকৈ কৰা, ভাল কৰিছে, এক্টিং সুন্দৰ এক্টিং কৰিছে, বিচৰা মতে পাইছোঁ। গতিকে বাকীখিনি আৰু কি হয় আপোনালোকে জনাব। আৰু আৰু কেতিয়া মানে ৰিলিজ হ'ব গৈছে? ৰিলিজটো আগষ্টৰ শেষৰ ফালে হ'বগৈ, অলপ টাইম লৈছোঁ। মানে ছেপ্টেম্বৰ পাবগৈ পাৰে, একো ডাঙৰ কথা নহয়। মানে আমি অলপ টাইম লৈছোঁ, এতিয়া শ্বুটিং চলি আছে, তাৰপিছত আকৌ ৰিটেকখিনি চাব লাগিব, আৰু ৰিটেকখিনি ল'ব লাগিব, মিউজিকৰ কাম আছে, এডিটিঙৰ কাম আছে, ৰিহাৰ্চেলৰ কাম আছে, গতিকে সেইখিনি চাই মেলি লৈ পেলাই তাৰপিছত কৰিম আৰু। আৰু ফুলি ডিটেইল এটা বস্তু দেখাম বুলি ভাবিছোঁ, মানে যেনেকৈ হেৰি হয় ৰাতকৈ একো কৰিবলৈ বিচৰা নাই, গতিকে টাইম ল'ম ভালকৈ পাম। হয়, আপোনালোকে জানিব পাৰিলে অৰ্ণৱৰ পৰা ছবিখনৰ বিষয়ে। আমি অলপ সময়ৰ পাছতে ইয়াত শ্বুটিং আৰম্ভ হ'ব, আপোনালোকক দেখাম। ৰাতি 11 বাজিছে, মানে আজি অলপ 15 মিনিট টাইম ল'লে, সেইকাৰণে 11 বাজি গ'ল। এই মৰিচিকাৰ ৰাতিৰ শ্বুটিং চলি আছে বুলি দেখা পাইছে। আমি ইয়াত থকা যিগৰাকীয়ে অভিনয় কৰিছে, যিগৰাকী ছোৱালী যে তেওঁৰ নাম হৈছে আস্থা, তেওঁৰ পৰা আমি জানিব বিচাৰিম তেওঁ এই চুটি ছবিখন কৰি তেওঁ মনৰ অনুভৱ কেনেকুৱা, তেওঁ পৰা আমি জানিম। আহক আমি তেওঁৰ পৰা জানি লওঁ। বহুত ভাল লাগিলে, বহুত ফুটি কৰোঁ,
এই চুটি ছবিখনত মেকআপ কৰিছে অনমনাথে, অভিনয় কৰিছে নিবিড় উদীপ্ত শশাংক সৃষ্টিনন্দা আস্থা আৰু লগতে ময়ো কৰিছোঁ। ভিডিওটো যদি চাই ভাল লাগে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট আৰু লগতে ছাবস্ক্রাইব কৰিব নাপাহৰিব।